নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'ৰ বিষয়বস্তু বা টপিকটো হৈছে যে মই লিখি ৰাখিছোঁ টপিকটো ইণ্ডিকেটৰ কানেকশ্যন উইথ বৰ্ড। এখন বৰ্ডৰ সৈতে এটা ইণ্ডিকেটৰ কি ধৰণে কানেকশ্যন কৰা হয় আজি শিকোঁ আহক। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, তেতিয়া সকলোখিনি কথা অতি ভালদৰে বুজি পাব। যদি চেনেলটোলৈ প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই ন'টিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মইতো লিখি ৰাখিছোঁ ইণ্ডিকেটৰ কানেকশ্যন উইথ বৰ্ড। এইটো আপোনালোকে দেখিছে এখন বৰ্ডত মই এটা ইণ্ডিকেটৰ লাগিছোঁ। এই ইণ্ডিকেটৰটো কি কাৰণে লগাব লাগে? এখন ঘৰত ইণ্ডিকেটৰটো প্ৰয়োজন এই কাৰণেই হয় যে এখন ঘৰত কাৰেণ্টৰ উপস্থিতি বা এটা চাৰ্কিটত কাৰেণ্ট আছেনে নাই, বা এখন ইণ্ডাষ্ট্ৰিত আপোনাৰ কাৰেণ্ট আছেনে নাই চাবৰ কাৰণে এই ইণ্ডিকেটৰটো ব্যৱহাৰ কৰা হয়। তাৰ কাৰণে মই এটা চাৰ্কিট ডায়েগ্ৰাম আঁকি ৰাখিছোঁ। সদায় এটা ইলেক্ট্ৰিকৰ কানেকশ্যন কৰোঁতে এটা মই চাৰ্কিট ডায়েগ্ৰামৰ অতি প্ৰয়োজন হয়। এইটো হ'ল ইণ্ডিকেটৰ। এইটো ইণ্ডিকেটৰ আপোনালোকে দেখিছে, ৰঙাটো ইণ্ডিকেটৰ। ইয়াতো মই তেনেকৈ ইণ্ডিকেটৰ আঁকিছোঁ। আৰু এইটো ছুইচ আৰু এইটো চকেট। এখন বৰ্ডত কিদৰে কানেকশ্যন কৰা হয় এইটো শিকোঁ আহক। এই ৰঙাটো ফেজ, ক'লাটো নিউট্ৰেল আৰু সেউজীয়াটো আৰ্থ। এই ৰঙাটো ফেজ লাইনটো গৈ ছুইচৰ তলৰ পইণ্টটোত লাগিছে আৰু ইণ্ডিকেটৰো এটা পইণ্টত লাগিছে। আৰু আপোনাৰ ছুইচৰ ওপৰৰ পইণ্টটোৰ পৰা এই চকেটটোলৈ ফেজ লাইনটো আহিছে আৰু নিউট্ৰেলটো গৈ আপোনাৰ ইণ্ডিকেটৰৰ এটা পইণ্টত লাগিছে, তাৰপৰা আহি চকেটৰ বাও পইণ্টত লাগিছে। সদায় ফেজ লাইনটো চকেটৰ সোঁ ছাইডে লাগে। ইণ্ডিকেটৰত কোনো ছুইচ নোহোৱাকৈ সদায় ফেজ আৰু নিউট্ৰেল আমি দুইটা কানেকশ্যন কৰি দিলেই হৈ যাব। তাত কোনো ছুইচৰ প্ৰয়োজন নাই। যেতিয়াই কাৰেণ্ট আহিব এখন ঘৰত বা এটা চাৰ্কিটত আমি কাৰেণ্ট আছেনে নাই গম পাম। কাৰেণ্ট থাকিলে ইণ্ডিকেটৰটো জ্বলি থাকিব আৰু কাৰেণ্ট যোৱাৰ পিছত সেই ইণ্ডিকেটৰটো অফ হৈ যাব। তাত কোনো ছুইচ নালাগে। তাত ফেজ আৰু নিউট্ৰেল দুটা পইণ্ট থাকে, সেই দুটা পইণ্টত লগাই দিলেই হৈ যায়। এতিয়া আমি প্ৰেক্টিকেলটো কৰি চাওঁ আহক। প্ৰেক্টিকেলৰ কাৰণে মই কানেকশ্যনটো কৰি ৰাখিছোঁ। এতিয়া কি ধৰণে কৰিছোঁ এবাৰ দেখুৱাই লওঁ, তাৰপৰা কানেকশ্যনটো শুদ্ধ হৈছেনে নাই আমি চাৰ্কিটটোত কাৰেণ্ট দি চেক কৰি চাম। এতিয়া হ'ল এই ৰঙাটো ফেজ, এই ক'লাটো নিউট্ৰেল আৰু এই সেউজীয়াটো আৰ্থ, যিটো মই এই চাৰ্কিট ডায়েগ্ৰামত যি ধৰণে দেখুৱাইছোঁ। এতিয়া ৰঙাটো ফেজ আহি ছুইচৰ এটা পইণ্টত লাগিছে আৰু আপোনাৰ ইণ্ডিকেটৰৰ এটা পইণ্টত লাগিছে। ইণ্ডিকেটৰৰ দুটা পইণ্ট আছে, এই দুইটা ইণ্ডিকেটৰৰ পইণ্ট। ছুইচৰ তলৰ পইণ্টটোত লাগিছে আৰু ইয়াৰো ইণ্ডিকেটৰৰ ছুইচৰ তলৰ পইণ্টটোৰ লগত সংলগ্ন কৰি দিছোঁ, তলৰ পইণ্টটোৰ লগত কানেকশ্যন কৰি দিছোঁ। এইকাৰণে কৰিছোঁ যেতিয়াই কাৰেণ্ট আহে আমাৰ ছুইচৰ তলৰ পইণ্টটোত কাৰেণ্ট পাব আৰু ইণ্ডিকেটৰটো কাৰেণ্টটো পাব। আৰু নিউট্ৰেলটো তেনেকৈ এটা চকেটৰ এটা পইণ্টত নিউট্ৰেল লাগিছে, তাৰ লগত আমি কানেকশ্যন কৰি ৰাখিছোঁ। আৰু চকেটলৈ ছুইচৰ ওপৰৰ পৰা এইটো সোঁ ছাইডে ফেজটো দিছোঁ। আপোনালোকে এইফালে বাওঁফালে যেন লাগিছে, যেতিয়া মই বৰ্ডখন ঘূৰাই দিম এই ছাইডটো সোঁ ছাইড হ'ব। আৰু আৰ্থিংটো মই আপোনালোকক দেখুৱাবৰ কাৰণে সেউজীয়া পইণ্টটো সদায় আৰ্থিঙত লগাই, এইটো মই আৰ্থিংটোত লগাই ৰাখিছোঁ। যেতিয়া আপোনালোকে ভালদৰে এখন বৰ্ডৰ কানেকশ্যন কৰিব তেতিয়া সেই আৰ্থিংটো তাত প্ৰপাৰ কৰি ল'ব। এতিয়া ছুইচৰ ওপৰৰ পইণ্টটোৰ পৰা চকেটৰ সোঁ ছাইডে ফেজটো আহিল, নিউট্ৰেলটো আহি চকেটৰ এটা পইণ্টত লাগিল আৰু ইণ্ডিকেটৰৰ এটা পইণ্টত লাগিল। মেইন ফেজটো ছুইচৰ সদায় তলৰ পইণ্টটোত লাগিলে। এতিয়া আমি কানেকশ্যনটো শুদ্ধ হৈছেনে নাই চাওঁ আহক। তাৰ কাৰণে এইখন বৰ্ডখন লৈছোঁ, বৰ্ডলৈ মেইন ছাপ্লাইটো দিছোঁ। ছাপ্লাইটো দিয়াৰ লগে লগে আপোনালোকে চাব এই লাইটটো জ্বলি উঠিছে। তেতিয়াই গম পাব যে ছাপ্লাইটো বা কাৰেণ্টটো আপোনালোকৰ এই বৰ্ডখনলৈ আহিছে। তাৰপিছত মই আপোনালোকক এই চকেটৰ কানেকশ্যনটো শুদ্ধ হৈছেনে নাই চাবৰ কাৰণে এটা টেষ্ট লেম্প আনিছোঁ। এই টেষ্ট লেম্পটো ইয়াত চকেটত কানেকশ্যন কৰিছোঁ, ছুইচটো দিছোঁ, এই লাইটটো জ্বলিছে আপোনালোকে দেখিছে। এতিয়া গম পাইছে যে চকেটৰ কানেকশ্যনটো শুদ্ধ হৈছে আৰু ইণ্ডিকেটৰ কানেকশ্যনটো ধুনীয়াভাৱে কাম কৰিছে। আপোনালোকে গম পালে যে ইণ্ডিকেটৰ এটা কি ধৰণে কানেকশ্যন কৰা হয়। ইণ্ডিকেটৰত কোনো ধৰণৰ ছুইচ নালাগে, ফেজ আৰু নিউট্ৰেল আমাৰ দুইটা কানেকশ্যন কৰি দিলেই হৈ যাব। এতিয়া আপোনালোকে গম পাইছে যে ইণ্ডিকেটৰ কানেকশ্যন কি ধৰণে কৰা হয়।
আপোনালোকে এতিয়া গম পালে যে এটা ইণ্ডিকেটৰ কি কাৰণে ব্যৱহাৰ কৰা হয় আৰু এটা ইণ্ডিকেটৰ কানেকশ্যন কি ধৰণে কৰা হয়। ইণ্ডিকেটৰ এটা এখন ঘৰত বা এটা ইলেক্ট্ৰিকেল চাৰ্কিটত বা কোনো এটা ইণ্ডাষ্ট্ৰিত থাকিলে আমি কাৰেণ্টৰ উপস্থিতিটো আছেনে নাই বা কাৰেণ্ট আছেনে নাই অতি সহজে এটা চাৰ্কিটত আমি গম পাওঁ। তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।